Hello friends, welcome to my YouTube channel. আজি আমি আলোচনা কৰিম মাইক্ৰসফট অফিস অৰ্ডাৰ ইনসার্ট ট্যাবৰ বিষয়ে। ইমান দিনে আমি আলোচনা কৰিছিলো হোম ট্যাব। ইয়াৰ আগৰ ভিডিওখিনি যদি আপুনি চোৱা নাই মই এই ভিডিওটোৰ তলত ডেসক্ৰিপচনত লিংকখিনি দি দিম। আপুনি সিৰিয়ালি যদি মোৰ ভিডিওখিনি চাই থাকে মাইক্ৰসফট অৰ্ডাৰত আপুনি মাস্টাৰ হ'ব পাৰিব। এতিয়া কি কৰিম আমি যে ইনসার্ট ট্যাব এই ইনসার্ট ট্যাবত ক্লিক কৰিলে আমি দেখা পাও যে এই রিবনত বহুত অপশন আছে, পেজেস, টেবল, ইলাস্ট্রেশন, মানে হোম আৰু ইনসার্টৰ রিবনত অপশনবোৰ বেছি আছে আৰু বাকিখিনি আমাৰ ইমান এটা পইণ্ট নাই। প্ৰথম অপশনটো ইয়াতে আছে কভাৰ পেজ। তে কভাৰ পেজত ক্লিক কৰিলে কি হয় আমাৰ যে আমি যেহেতু কিতাপ বা বহিবিলাকত কভাৰ পেজ দিব লাগে, তে আমি এই কভাৰ পেজৰ পৰা বহিবিলাকৰ কাৰণে কিতাপবিলাকৰ কাৰণে কভাৰ পেজ বনাব পাৰি। ইয়াতে আমি কভাৰ পেজত ক্লিক কৰিলে তলত দেখা পাইছে বিভিন্ন ধৰণৰ টেমপ্লেটৰ ডিজাইন আহিছে, কভাৰ পেজৰ ডিজাইন আহিছে আমাৰ ইয়াতে। মই যিকোনো ইয়াৰ পৰা এটা ডিজাইন লৈছোঁ, মই যেনিবা এইটোৱে ল'লোঁ। এই আষ্টিন আছে, এইটো ল'লোঁ। আষ্টিনটো ল'লোঁ, লোৱাৰ পিছত ইয়াতে মোৰ পেজত ডিজাইনটো আহিছে। তো ডিজাইনটো আহি যোৱাৰ লগে লগে ইয়াতে দেখা পাইছে ডকুমেণ্ট টাইটেল বুলি আছে। তো এই ডকুমেণ্ট টাইটেলত মই যিটো বুকছ বা বুকছৰ কাৰণে কভাৰ পেজটো বনাম, সেই বুকছটোৰ টাইটেলটো ইয়াতে মই লিখি দিম। মই যেনিবা লিখিলোঁ ইন্ট্ৰডাকশ্যন অফ কম্পিউটাৰ, ইন্ট্ৰডাকশ্যন টু কম্পিউটাৰ। তার তলতে দেখা পাইছে ইয়াতে আছে সাব টাইটেল, মানে সাব টাইটেলতো গমেই পাওঁ যে সাব টাইটেল দিব লাগে বহিবিলাকৰ আমাৰ। তো ইয়াতে মই লিখিলোঁ যে মাইক্ৰসফট অফিস বুলি কিবা এটা সাব টাইটেল দিলোঁ, মাইক্ৰসফট অফিস অফিসৰ সাব টাইটেল দিলোঁ। তাৰ তলতে লিখা থাকিব ইয়াতে অথৰৰ নাম লিখা থাকিব। ইয়াতে আপুনি অথৰৰ নাম লিখিব পাৰে। ইয়াতে অপশ্যনটো আহিছে এতিয়া অথৰ বুলি, ইয়াতে অথৰৰ নাম লিখিব পাৰে। তাৰপিছত ওপৰত ইয়াতে কণ্টেণ্ট লিখিব পাৰে। আপুনি যিটো বুকছ বনাই আছে সেইটো কিহৰ ওপৰত বনাই আছে, সেই কণ্টেণ্টখিনি আমি কভাৰ পেজত এড কৰি দিব পাৰোঁ। ইয়াতে আছে নহয়, ইয়াতে কণ্টেণ্টখিনি আমি দিব পাৰোঁ। পৰৱৰ্তী সময়ত যেতিয়া আমি পেজ এটাত ফটো কেনেকৈ ইনসাৰ্ট কৰিব লাগে, শেপছ কেনেকৈ ডিজাইন কৰিব লাগে, এই বিষয়ে আলোচনা কৰিম। তেতিয়া আমি ধুনীয়াকৈ এটা কভাৰ পেজ ডিজাইন কৰা শিকিম। এতিয়া মই কি আছে, এতিয়া মই যিটো পেজ লৈছোঁ সেই পেজটোৱে থাকিব, টাইটেল লৈছোঁ সেই টাইটেলটোৱে থাকিব, কিন্তু আমাৰ কি লাগে কভাৰ পেজৰ ডিজাইনটো সলাব লাগে। তাৰ কাৰণে আমি কি কৰিম, এই কভাৰ পেজ অপশ্যনত যাম। ইয়াৰ পৰা যিবোৰ বেলেগ বেলেগ ডিজাইন আপোনালোকে দেখা পাইছে সেইখিনি ল'ব পাৰোঁ। মই যেনিবা বেণ্ডেডটো ল'লোঁ। এতিয়া দেখা পাইছেনে মোৰ টাইটেল একে আছে, জাষ্ট কভাৰ পেজৰ ডিজাইনটো সলনি হৈছে। আৰু বেলেগ আছে নেকি চাওঁ, আৰু ক্লিক কৰি দিয়ক, ইয়াতে আছে। তো এই কভাৰ পেজটো যদি আপুনি ফুল্লি চাব লাগে Ctrl P কৰি দিয়ক, প্ৰিণ্ট। এতিয়া আমি ইয়াতে চাব পাৰি, ইয়াতে কভাৰ পেজটো আহিছে। তো পৰৱৰ্তী সময়ত আমি কি কৰিম, ফটো কেনেকৈ এড কৰিব লাগে কভাৰ পেজত, তাৰপিছত শ্বেডো কেনেকৈ দিব লাগে, শেপছ কেনেকৈ লগাব লাগে, সেই বিষয়ে আলোচনা কৰিম। এতিয়া কভাৰ পেজৰ তলতে এটা অপশ্যন আছে যিটো হ'ল ব্লেংক পেজ। ব্লেংক পেজটো ইমান এটা ডাঙৰ পইণ্ট নহয়। এতিয়া আমি চাম যে Ctrl N কৰিলোঁ, এন কৰি নতুন এটা পেজ লৈ ল'লোঁ। এই নতুন পেজত মই এটা পেৰাগ্ৰাফ লওঁ। পেৰাগ্ৰাফটো লোৱাৰ কাৰণে মই আগতে কৈছিলোঁ যে ইকুৱেল RAND অপেনিং ব্ৰেকেট, ইয়াতে মই 4,3 যদি কৰি দিওঁ আৰু ব্ৰেকেট ক্লোজ, মানে মোৰ তাত কি আহিব 4টা পেৰাগ্ৰাফ আহিব আৰু প্ৰত্যেকটো পেৰাগ্ৰাফৰ 3টাকৈ লাইন আহিব। এতিয়া মই এণ্টাৰ প্ৰেছ কৰিলোঁ। এণ্টাৰ প্ৰেছ কৰি দিয়াৰ লগে লগে ইয়াতে মোৰ পেজখিনি আহিছে, পেৰাগ্ৰাফটো আহিছে। ইয়াতে আমি চাম কেনেকৈ প্ৰেক্টিছ কৰিব লাগে। এটা ইনসার্ট অপশনৰ ইয়াত আছে ব্ল্যাঙ্ক পেজ।
তে ব্ল্যাঙ্ক পেজ মানে কি খালি পেজ কেনেকৈ ল'ব লাগে ধৰি লওক এটো মই 4টা প্যাৰাগ্ৰাফ লৈছো ইয়াতে মোৰ 2 নম্বৰ প্যাৰাগ্ৰাফৰ তলত এটা ব্ল্যাঙ্ক পেজ এড কৰিব লাগে তাৰ কাৰণে কি কৰিম মোৰ যদি কাৰ্সাৰ আছে সেই কাৰ্সাৰটো মই 2 নম্বৰ প্যাৰাগ্ৰাফত ক্লিক কৰিম ক্লিক কৰি কিনে এই ব্ল্যাঙ্ক পেজ অপশনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে দেখা পাব যে ইয়াতে এটা ব্ল্যাঙ্ক পেজ আহিছে এই দুটা প্যাৰাগ্ৰাফ ওপৰত থাকি গল তাৰ পিছত তলফালে স্ক্ৰল কৰক আৰু এই 4 নম্বৰ আৰু তলৰ দুটা প্যাৰাগ্ৰাফ তলত আহিছে আৰু মাজত এটা ব্ল্যাঙ্ক পেজ এড হৈছে এতিয়া আপুনি এটো ভালদৰে চোৱাৰ কাৰণে আপুনি ভিউত যাব পাৰে ভিউ অপশনত গৈ ইয়াতে এটা আছে মাল্টিপল পেজেস তে মাল্টিপল পেজেস কইলে আমাৰ কি হ'ব এই যে ইয়াতে দেখাইছে সে ইয়াতে প্ৰথম পেজটো দুটা প্যাৰাগ্ৰাফ আছে মই তাৰ পিছত কি কৰিছিলো কাৰ্সাৰটো ৰাখিছিলো ৰাখি কিনে এন্টাৰ কৰিছিলো তে এটো ব্ল্যাঙ্ক পেজ হয় আৰু ইফালে কি হয় আমাৰ পৰৱৰ্তী প্যাৰাগ্ৰাফখিনি হয় এতিয়া কি কৰিব আনডু কৰি লম এটো Ctrl Z কৰিলো Ctrl Z কৰিলে আমাৰ আনডু হয় তে আনডু কৰাৰ লগে লগে এতিয়া দেখা পাইছে পেজটো জুম আউট বেছি হৈছে মই অলপ জুম ইন কৰিলো এনেকৈ আপোনাৰ যেটো প্যাৰাগ্ৰাফ বা যেটো লাইনৰ পিছফালে ব্ল্যাঙ্ক পেজ এড কৰিব লাগে আমি জাস্ট তাৰ পিছফালে কাৰ্সাৰটো ৰাখি কিনে এই ইনচাৰ্টৰ ব্ল্যাঙ্ক পেজ অপশনটোত ক্লিক কৰি দিলে আমাৰ নতুন এটা ব্ল্যাঙ্ক পেজ এড হৈ যাব এতিয়া এই ব্ল্যাঙ্ক পেজৰ ওচৰতে কি আছে পেজ ব্ৰেক তেতিয়া পেজ ব্ৰেক আৰু ব্ল্যাঙ্ক পেজৰ মাজত ডিফাৰেন্সটো কি হয় তে পেজ ব্ৰেক কৰিলে আমাৰ কি হ'ব যে যেটো লাইন আমাৰ ব্ৰেক কৰিব লাগে যেটো প্যাৰাগ্ৰাফৰ পৰা আমাৰ ব্ৰেক কৰিব লাগে তাতে মই কাৰ্সাৰটো ৰাখি কিনে পেজ ব্ৰেকত ক্লিক কৰি দিলো পেজ ব্ৰেকত ক্লিক কৰি দিয়াৰ লগে লগে তাৰ তলফালৰ যেটো প্যাৰাগ্ৰাফ আছিল সেইখিনি এটা নতুন পেজত আহি আছে এতিয়া মই আকৌ ভিউত গৈছো তাৰ পিছত মাল্টিপল পেজেছত চাও মাল্টিপল পেজেস কইলে কি হৈছে এতিয়া দেখা পাইছো নহয় নতুন এটা পেজ কিন্তু আহা নাই আমাৰ কি হৈছে পৰৱৰ্তী যেটো প্যাৰাগ্ৰাফ আছিল এই প্যাৰাগ্ৰাফখিনি নতুন পেজত আহি গৈছে মানে ব্ল্যাঙ্ক পেজ এটা এড হোৱা নাই এতিয়া নিশ্চয় আশা কৰো যে ব্ল্যাঙ্ক পেজ আৰু পেজ ব্ৰেকৰ মাজত ডিফাৰেন্সটো বুজি পাইছে যদি আপোনাৰ কি লাগে ব্ল্যাঙ্ক পেজ লাগে তেনেহলে আপুনি কি কৰিব পাৰে ব্ল্যাঙ্ক পেজ লাগিলে আপুনি ইনচাৰ্টৰ ব্ল্যাঙ্ক পেজত ক্লিক কৰিব আৰু যদি আপোনাৰ প্যাৰাগ্ৰাফখিনি ভাগ কৰিব লাগে তেনেহলে আপুনি কি কৰিব পেজ ব্ৰেক কৰি দিব পেজ ব্ৰেক কৰাৰ কাৰণে আমাৰ শৰ্টকাট কিটো হ'ল Ctrl Enter মাৰিলে পেজ ব্ৰেক হ'ব কি কৰিছো Ctrl Enter এতিয়া চাইছে মই 2 নম্বৰ প্যাৰাগ্ৰাফত কাৰ্সাৰটো ৰাখি কিনে Ctrl Enter প্ৰেছ কৰিছিলো 2 নম্বৰৰ পিছৰ প্যাৰাগ্ৰাফখিনি আমাৰ তাৰ পৰৱৰ্তী পেজটোত আহি গৈছে আজিৰ কাৰণে এইখিনিয়ে পৰৱৰ্তী আমি ফটো কেনেকৈ এড কৰিব লাগে শেপবোৰৰ ডিজাইনৰ বিষয়ে আলোচনা কৰিম ভাল লাগিলে সাবস্ক্ৰাইব কৰিব